জলদি উঠা, 9টা বাজলো, জলদি উঠা। তোজো কা এটো কন্ডিশন আছে, বেজি দিব দিয়া না, দুটা দিলে আৰু এটা দিব বাকি আছে, তা বেজি তোজো দি দে, আলোটো পানী দিছ, ষ্টক বেজি দিব লাগি হল দে, আৰু নেই মানে সাবিটো দি আছো, মই নিছো নেই মই পানী জানো জান দা নিম্বু পানি উইথ জলজিরা পকড়ো ট্রে দুপুরে আমি এটা ভাত খাবো লো আজি আমি কি খাইছো আলু পিটিকা মিক্স ফ্রাই তো বেজি খাই পেলাই তিনটা তিনটা বেজি দিলে একচুয়ালি তার এডোখর কি কৈছে নিচিনা লাগিছে মানে ইঞ্জেকশ্যন দিওঁতে আৰু এটা আছিলে বিষ ইঞ্জেকশ্যন এণ্টিবায়'টিক আছিলে কি মাল্টিপল ভেকচিন নহয় কিবা মাল্টি মাল্টিপল ৰেবিছৰ ভেকচিনেশ্যন এটা আছিলে ইয়াক সেইদিনাখন কামুৰিছিলে যে তো ইয়াত লাহে লাহে মানে অকণমান এইডোখৰ বস্তু কি যোৱা নিচিনা দেখি পাইছে তাক ডক্টৰৰ ওচৰত আৰু বহুত কষ্ট মোৰ একো নহ'লে বা গুলজান বহুত ভাগৰি গ'লগৈ একো ইনজেকশ্যন ল'বলেই দিয়া নাই সি মানে ইমানে দিগদাৰি দিছে আৰু বিষাইছে বোলো আকৌ তাৰ 9 তাৰিখে আছে এটা আকৌ এটা 18 তাৰিখে আছে জানো সেইদিনাখন কেনেকৈ কি কৰি তাকে মানে বেয়াও লাগিছে বেচেৰাটো শুই আছে দিনটো এনেকৈ শুই আছো বিষাইছে তাৰ একচুৱেলি কিন্তু সি মোক আপত্তি কৰিছে কাৰণে বাৰে বাৰে এডোখৰতে ৰখি আছে সেইটো চাই আছো নাযাওঁ তোজত তোক মই যাব নিদিওঁ মই চান্সত আছে কেইজনীমান মই তাক বাঢ়িলোঁ না কিন্তু মই নিনো তাক মোৰ জলকীয়া গছজোপাত কেইটামান জলকীয়া লাগিছে আৰু ইয়াত কিন্তু বিচাৰি খাই দিছে টিকা 3টা বেজি লাগিলে আটক বাহিৰত যাব লাগে মইতো নপঠিয়াও কিমান কান্দিছে লগ পাই গল দুইটা এতিয়া খেলিব হ্যাঁ ইমান উৎপাত কেলে বাহির যাবলে খালি না কামড়
নপঠিয়াও মাজে যেতিয়া যিমান উৎপাত কৰ মই নপঠিয়াও আজি ইমান উৎপাত কৰিছে বাহিৰ যাবলৈ কাৰণে মই দুই তিনিবাৰ লৈ গ'লোঁ তথাপিতো ই অকল মোক বুকি বুকি গা ধুই শান্তি দিয়া নাই বেছি আছে তাৰ ৰ ক'লৈ যাব নোৱাৰ এখন আছে পটককৈ দুই মিনিটমান থাকি যাওঁ বুলি আহিলোঁ আমাৰ কইনা কইনা টাইম হৈ গ'ল 8:40 আৰু ৰেগুলাৰ যেনেকৈ বনাওঁ যাওঁ মটন বনাবৰ কাৰণে বিকজ মই মাংস বুজি প্ৰাণীটো অকল চিকেন মটনৰ বাহিৰে এটা ঘাঁহ পোচ খাব নাজানো তথাপিতো মই বহুত কষ্ট কৰোঁ কিবা কিবি অকণমান খোৱাবৰ কাৰণে তো আজিকালি অলপ অলপ খাইছে কিন্তু মাছ মাংস মানে মাংস বিশেষকৈ মাংস বাহিৰে তাৰ এগৰা ভাতো পেটলৈ নাযায় ভাততো নাখায় খাইতো অকল ৰুটি কি ক'ব ঠিক আছে মই আকৌ লগ পাম আপোনালোকক এতিয়া মই যাওঁ অকণ ভাত আৰু ভাত নচৰি ৰুটি আৰু আকৌ মাংস মানে কাজি মাংস বনাব কাৰণে অ' মাই গড ইয়ে কিয়া হ'ল ইয়া এয়া চাওক মই ভাবিলোঁ বাচন মাজিলোঁ বুলি পেলাই কিন্তু মই বাচন মজা নাই মই পাহৰি গ'লোঁ আৰু এতিয়া মই ভাত বনোৱাৰ আগতে এই বাচনখিনি মোক মাতিব লাগিব তেতিয়াহে ভাতকেইটা বনাব পাৰিম ৰাতি হৈ গ'ল 11:30 আমি একোতে এমনি লাগিছে নাহিছে সিহঁতে ইমানে তাৰপিছত ঘূৰি ফুৰিছে আৰু গুলজানে লৈ ঘূৰাই আছে আৰু ইফালে মোৰ পেটত নিগনি ভাল কৰি আছে আৰু নিগনি নাই বহুত ভোক লাগিছে